নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যত ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো বিয়াৰ বিশেষ হ'ব গৈ আছে। বিয়াত পিন্ধিব পৰা বহুত ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে, সেইবোৰ এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম। কইনায়ো পিন্ধিব পাৰিব, লগতে বিয়াত যদি পিন্ধিম বুলি ভাবি আছে, যিহেতু বিয়াত ঢেৰ আহি আছে, নতুন নতুন কালেকশ্যন ৰিজনেবল প্ৰাইজত যদি ল'ম বুলি ভাবিছে, স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে বুকিংটো কৰি ল'ব। যিহেতু নতুন প্ৰডাক্ট সকলোকে জুৱেলাৰীৰ প্ৰয়োজন হৈ আছে। আৰু আপোনালোক যদি নতুনকৈ মোৰ ভিডিঅ' চাই আছে, আপোনালোকক জনাওঁ বস্তুসমূহ ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহ'ব, গুগল পে', ফোনপে' আৰু পে'টিএম ইউজ কৰি আপোনালোকে প্ৰডাক্টসমূহ ল'ব পাৰিব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ ল'ব পাৰিব। অসমৰ ভিতৰত যদি 500 টকালৈ পাৰ্চেছ কৰে গহনা, তেতিয়া শ্বিপিংটো ফ্ৰী থাকিব অসমৰ ভিতৰত। অসমৰ বাহিৰত হ'লে শ্বিপিং এক্সট্ৰা পৰিব, ঠাই বিশেষে জনোৱা হ'ব আপোনাৰ শ্বিপিংটো কিমান ক'ত পৰিব। তাৰোপৰি এটা কথা জনাই দিওঁ, যিসকলে মোৰ ভিডিঅ' কণ্টিনিউ আগৰ পৰা চাই আছে তেওঁলোকে গম পায় মই প্ৰডাক্টৰ সৈতে সদায় প্ৰাইচবোৰ জনাই দিওঁ, কিন্তু আজি কিছুদিনৰ পৰা প্ৰাইচবোৰ জনোৱা হোৱা নাই। সেইকাৰণে সেইটো মই ক্লিয়াৰ কৰি দিওঁ, কাৰণ বহুত চেলাৰৰ সেই প্ৰাইচবোৰ জনোৱাৰ কাৰণে প্ৰব্লেম হয়। যিহেতু মই একদম ৰিজনেবল প্ৰাইচ এটা দিওঁ আৰু সকলোৱে জানে, যিসকলে মোৰ লগত কণ্টিনিউ জড়িত হৈ আছে তেওঁলোকে জানে। গতিকে আপোনালোকে ভয় কৰিব নালাগে বা চিন্তা কৰিব নালাগে, প্ৰাইচটো নক'লে বেলেগক বেলেগ ক'ব নেকি, তেনেকুৱা নহয়। যাতে মোৰ বাবে আন চেলাৰৰ প্ৰব্লেম নহয়, সেইবাবে মই দামটো জনোৱা নাই। আপোনালোকে সদায় ৰিজনেবল প্ৰাইজতে বস্তু পাব। স্ক্ৰীনশ্বট ল'ব আৰু মোক হোৱাটছআপত মেছেজ কৰিব, প্ৰাইচ জনোৱা হ'ব। আৰু আপোনালোকে ফটো বিচাৰে, মই ফটো এইকাৰণে দিব নোৱাৰোঁ কাৰণ নতুন প্ৰডাক্ট আহি আছে আৰু মই লগে লগে আপোনালোকক শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে আপডেট দি আছোঁ। কাৰণ তেনেকুৱা সময় নহয় যে ফটো ৰেডি কৰি আপোনালোকক দিওঁ। গতিকে যিমান পাৰোঁ সকলোকে ছাৰ্ভিচ দিব চেষ্টা কৰি আছোঁ। মেছেজৰ ৰিপ্লাই থাকে, পেকেজিং থাকে, বহুত কাম থাকে, তাৰ মাজতো আপোনালোকৰ কাৰণে কামবোৰ কৰি আছোঁ। দেখিছেনে, চশমা, মূৰৰ বিষ সদায় থাকে আপোনালোকৰ কাৰণে। মেছেজৰ ৰিপ্লাই কৰিব লাগে, মোবাইলটো কণ্টিনিউ চাব লাগে, তথাপিও আপোনালোকৰ কাৰণে কৰি আছোঁ এইখিনি। আশা কৰোঁ আপোনালোকে মৰম দিব, ছাপৰ্ট দিব আগৰ নিচিনাকৈ। যিহেতু মই এতিয়া কণ্টিনিউ লং ভিডিঅ' দিব পৰা নাই, শ্বৰ্ট ভিডিঅ'ৰ জৰিয়তে দি আছোঁ। আপোনালোকে শ্বৰ্ট ভিডিঅ'বোৰ মিছ নকৰিব। আজিৰ ভিডিঅ'টোৰ প্ৰথম কালেকশ্যনটো দেখুৱাইছোঁ। মই যিটো পিন্ধি আছোঁ চিম্পুলত খুব এটা ষ্টেণ্ডাৰ্ড দিয়া কালেকশ্যন। এইটো য়ং এজেড সকলোৱে পিন্ধিব পৰা কালেকশ্যন। এটা খুব ধুনীয়া জাপি পিন্ধি আছোঁ। এইটো জাপিটো চাইছেনে, কোৱালিটি যথেষ্টখিনি ভাল পাব। আজি যিমানখিনি কালেকশ্যন দেখুৱাম সকলোতে আপোনালোকে 6 মান্থ ৱাৰেণ্টি পাব। কোৱালিটি বেষ্ট অন বেষ্ট পাব। প্ৰাইচ হিচাপত আপোনালোকে নিজে ক'ব ইমান ধুনীয়া এটা কালেকশ্যন পাইছে, কাৰণ মই নিজে জুৱেলাৰীৰ লগত থাকোঁ। কোৱালিটি, প্ৰডাক্ট, প্ৰাইচ যেতিয়া গম পাওঁ নিজৰে ভাল লাগে, কাৰণ ইমান ধুনীয়া কালেকশ্যন আহিছে এটা খুব ৰিজনেবল প্ৰাইজত। ইয়েৰিংছৰ চাওক মই পিন্ধি আছোঁ, এনেকৈ টপতে থাকিব, যিহেতু বহুতে টপ বিচাৰে। মই নিজেও টপটো ভাল পাওঁ। এই চাওক ইয়েৰিংছটো মই পিন্ধি আছোঁ আৰু এইটো পাৰ্ল ৱৰ্কতে সৰু সৰু পাৰ্লমণিত দিয়া আছে। যদি ভাল লাগিছে বা মাহঁতক গিফ্ট কৰিব বিচাৰিছে, তেওঁলোকে যিহেতু এনেকুৱা কালেকশ্যন ভাল পায়, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আপোনালোকক জনাই দিছোঁ একদম লিমিটেড ষ্টক, নতুন ষ্টক আহিছে, যিহেতু ডিজাইনো ইউনিক ডিজাইন। সোনকালে বুক কৰি ল'ব, স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এই ডিজাইনটো ভাল লাগিলে। নেক্সট যিটো ডিজাইন দেখুৱাব লৈছোঁ, সেই ডিজাইনটো আপোনালোকে কইনা হিচাপত যদি এটা লং ছেট বিচাৰি আছে, এই ছেটটো ল'ব পাৰিব। চাওকচোন, বিৰাট ধুনীয়া এটা জোনবিৰি ডিজাইন হয়, একদম হেভি লুকত আছে। বেক ছাইডটো দেখুৱাইছোঁ, কোৱালিটি একদম ওচৰৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে ইয়াৰ কোৱালিটি বুজিব পাৰে। এনেকৈ বলমণি টাৰ্চেলত আছে, 4টা ষ্টেপত লং টাৰ্চেল দিয়া গৈছে। বেক ছাইডটো দেখুৱাই দিছোঁ, এয়া বেক ছাইডটোত এইটো থাকিব। ইয়েৰিংযোৰ যে ইমান বেছি ধুনীয়া ইয়েৰিংছ দিয়া গৈছে, এইযোৰ চাওক। ইয়েৰিংযোৰ পূৰা হেভি ইয়েৰিংছ দিয়া গৈছে, এনেকৈ হেংগিঙত থাকিব। বেক ছাইডটো চাই লওক, বহুত বেছি ধুনীয়া হয়, বহুতে বেছি ধুনীয়া এই কালেকশ্যনটো। আপোনালোকৰ যদি ভাল লাগিছে সোনকালে বুকিং কৰি ল'ব। বিয়াত পিন্ধিবৰ কাৰণে বহুত ধুনীয়া কালেকশ্যন, একদম ৰিজনেবল প্ৰাইজত পাব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে ৰিজনেবল প্ৰাইজত সকলোৱে ল'ব পাৰে। মাজতে এটা প্ৰাইচ মই জনাই দিম, যাতে আপোনালোকে বুজিব পাৰে যে প্ৰাইচবোৰ কেনেকুৱা হয়। নেক্সট আৰু এটা কালেকশ্যন দেখুৱাম, বহুত ডিমাণ্ড থকা আৰু বহুত দিনৰ পৰা বিচাৰি থকা কালেকশ্যন দেখুৱাই আছোঁ। এইটো লুকাপাৰা ডিমাণ্ড কেতিয়াও শেষ হৈ নাযায়, আৰু এই লুকাপাৰাটো বহুত বেছি ডিমাণ্ড থকা। এইটো চাওক, এইবাৰ আকৌ পাৰ্ল ৱৰ্কত আহিছে। বিয়াৰ কইনাই যেতিয়া মেইন ছেটযোৰৰ লগত বিচাৰে এইটো পিন্ধিব, তেতিয়া পিন্ধিব পাৰিব। ধুনীয়া পাৰ্ল ৱৰ্কত আছে, গল্ডেন মণি আছে। বেক চাইডে আপোনালোকে টাৰ্চেলত এডজাষ্ট কৰি পিন্ধিব পাৰিব। লং শ্বৰ্টকৈ পিন্ধাৰ সুবিধা আছে, যথেষ্টখিনি লং কৰি পিন্ধিব পাৰিব। আৰু এইটো চাওক, লাৰ্জ চাইজৰ এটা মাল্টি কালাৰ লুকাপাৰা হয়। বেক চাইডটো দেখুৱাই দিছোঁ, পাৰ্লমণি দুটা থাকিব, বিৰাট ধুনীয়া ষ্টন ৱৰ্ক কৰা আছে। দেখিছেনে, মই হাতৰ তলুৱাত লৈ দেখুৱাইছোঁ, আপোনালোকে দেখিছে। লাৰ্জ চাইজত আছে, ইয়েৰিংছ থাকিব এইযোৰ। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। খুব ধুনীয়া কালেকশ্যন,
এইবোৰ কালেকশ্যন একদম ৰিজনেবল প্ৰাইচত পাব আৰু এটা এনেকুৱা সেম ডিজাইনতে আছে সেইটো ইয়াৰিংছৰ হেংগিঙত থাকিব যদি কোনোবা হেংগিং ইয়াৰিংছ বিচাৰে ৰেড বিটছত সেম ডিজাইন হেংগিং ইয়াৰিংছত থাকিব যদি ভাল লাগে তেতিয়াহ'লে যদি চাব বিচাৰে মোক মেছেজ দিব বৰ্তমান লগত নাই সেইটো মই আপোনালোকক ফটো বা ভিডিঅ' দেখুৱাই দিম সেম ডিজাইনতে যদি মাল্টি কালাৰত বিচাৰে সেম ডিজাইনতে আপোনালোকে ঘিচিমনিত বিচাৰে সৰি মোৰ কোৱাত মিষ্টেক হৈছে সেইটো আছিলে পাৰ্ল ৱৰ্কত আৰু যদি ঘিচিমনিত বিচাৰে সেম লঙতে থাকিব যিহেতু টৰ্চেলো আছে এইখিনিয়ে আপোনালোকৰ লং আহিব চাওক এয়া বহুতখিনি লং আহিব বহুত ধুনীয়া লাগিব যিহেতু এইবোৰ কালেকশ্যন একদম লিমিটেড পিচেছ আহে গতিকে দেৰিয়ে নকৰিব সোনকালে বুক কৰি ল'ব ইয়াৰিংছৰ টপত থাকিব যদি ভাল লাগিছে ঘিচিমনিত তেতিয়াহ'লে ঘিচিমনিত আপোনালোকে লৈ ল'ব পাৰিব 4টা ষ্টেপত আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 4টা ষ্টেপত আছে চাওক কিমানখিনি লং আপোনালোকে ধৰিব পাৰিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব প্ৰাইচ সেম হ'ব পাৰ্ল গুঠনি বা ঘিচিমনি প্ৰাইচ সেম হ'ব ডিজাইনটো মাত্ৰ লকেটৰ ডিজাইনটো সেম হয় যিটো চিলনি থাকিব তাৰ ডিজাইনটোহে বেলেগ বেলেগ হয় নেক্সট সিম্পলত এটা খুব মৰম লগা কালেকশ্যন দেখুৱাইছোঁ এই লতা সেটটো শৰ্ট ভিডিঅ' এটা দেখুৱাইছিলোঁ তাতে বাকী কালাৰ অপশ্যন গোটেই শেষ হৈ গ'ল ৰেডত মাত্ৰ 3 পিচ আছে এই ৰেডটো দেখুৱাই দিছোঁ এইটো চাওক লটাছত ষ্টন ৱৰ্ক কৰা আছে পোৱালমণি থাকিব খুব ধুনীয়া বিটছ ৱৰ্কত আছে গ্লাছ বিটছৰ কাম কৰা আছে যদি ভাল লাগিছে যিসকলে চিম্পলত ভাল পায় তেওঁলোকে এই সেটটো লৈ ল'ব পাৰে অনলি 420 ৰুপিজ 420 টকা দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাটেই ধুনীয়া হয় বিৰাট ধুনীয়া কালেকশ্যন অনলি 420 ৰুপিজত পাব বহুতে পিংক আৰু হোৱাইট কম্বিনেশ্যনত বিচাৰি আছিলে যিহেতু মই নিজেও দেখি আছোঁ বৰ্তমান পিংক আৰু হোৱাইট কম্বিনেশ্যনৰ কাপোৰ কেইযোৰ খুব বেছি চলি আছে তাৰ লগত মেচিং কৰি পিন্ধিবৰ কাৰণে বিচাৰে হয়তো খুব ধুনীয়া এটা কালেকশ্যন দেখুৱাইছোঁ পিংক আৰু হোৱাইটত এনেকৈ পাৰ্ল ৱৰ্কত থাকিব বেক চাইডে আপোনালোকে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে টাৰ্চেল পাই যাব এয়া চাওক একদম ওচৰৰ পৰা দেখুৱাইছোঁ খুব ধুনীয়া তলফালে এটা ঝুমকা থাকিব বেক চাইডটো চাই লওক বিৰাটেই ধুনীয়া ইয়াৰিংছযোৰ বহুত বেছি মৰম লগা চাওক ইয়াৰিংছযোৰ এইযোৰ থাকিব ইয়াৰিংছযোৰ চাওকচোন খুব ধুনীয়া এটা ডিজাইন হয় যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন দুটা আছে দেখুৱাই দিম এইটো যদি ভাল লাগিছে এইটো স্ক্ৰীনশ্বট লৈ ল'ব খুব ধুনীয়া নেক্সট কালাৰটো দেখুৱাইছোঁ ৰেড আৰু পাৰ্ল এনেকৈ হোৱাইট কম্বিনেশ্যনত আছে ৰেড আৰু হোৱাইট কম্বিনেশ্যনত আছে এইটো হৈছে লকেটটো দেখিছেনে কিমান ধুনীয়া হয় ষ্টন ৱৰ্কত আছে বহুত বেছি ধুনীয়া নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিও আপোনালোকৰ ওচৰলৈ নতুন কালেকশ্যনৰ ভিডিঅ' লৈ আহিছোঁ যোৱাকালি যদি আপোনালোকৰ এই কালেকশ্যনটো ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব হেভি কালেকশ্যন হয় বিয়াত পিন্ধিবৰ কাৰণে বহুত ধুনীয়া লাগিব আৰু এটা কালেকশ্যন দেখুৱাইছোঁ খুব মৰম লগা কালেকশ্যন চাওকচোন এইটো এটা মেজবেৰী হয় পূৰা ষ্টন ৱৰ্ক কৰা আছে বেক চাইডটো চাই লওক আৰু যিহেতু ঘিচিমনিখিনি ধুনীয়া এটা গুঠনি দিয়া গৈছে 4টা ষ্টেপৰ এনেকৈ গুঠনিটো দিয়া গৈছে লং হ'ব পিন্ধিলে যে বহুত বেছি ভাল লাগিব ইয়াৰিংছযোৰ এইযোৰ থাকিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু মূল্যবোৰ জানিবলৈ হ'লে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু মেছেজ কৰিব ফটো যাতে আপোনালোকে বিচাৰিলে মই দিব নোৱাৰিলে বেয়া নাপাব কাৰণ মই ভালদৰে দেখুৱাইছোঁ যাতে এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ক্লিয়াৰলি দেখা পায় স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট এটা কালেকশ্যন দেখুৱাইছোঁ বহুত ধুনীয়া লগা কালেকশ্যন হয় এইটো চাওকচোন ডুগডুগি এটা থাকিব দুফালে চেইন ৱৰ্ক কৰা আছে ষ্টন ৱৰ্ক কৰা থাকিব মই এইটো পিন্ধি আপোনালোকক লগাই দেখুৱাইছোঁ এইটো কেনেকুৱা লাগিব বেক চাইডে যিহেতু চেইন টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো চাওক যদি আপোনালোকে মিডিয়ামত অহাকৈ পিন্ধে এনেকুৱা লাগিব বা লংকৈ যদি পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব লুকটো আহিব এইটো খুব ধুনীয়া কালেকশ্যন ইয়াৰিংছ থাকিব এইযোৰ থাকিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডটো এবাৰ চাই লওক স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন আৰু ইউনিক ডিজাইন গোটেইবোৰ ইউনিক ডিজাইন আহিছে নেক্সট এটা লাৰ্জ চাইজৰ খেন দেখুৱাইছোঁ এই খেনতো বহুতে বিচাৰে এইটো আহি গৈছে যিহেতু এবাৰ পাৰ্ল ৱৰ্কত দুটা দিছোঁ হোৱাইট মেন ছেট এযোৰ কইনাই পিন্ধে তাৰ লগত মিলাই কিনে যদি পিন্ধিব ইচ্ছা কৰে পিন্ধিব পাৰিব খুব ধুনীয়া এটা কালেকশ্যন দেখিছেনে পাৰ্ল আৰু গল্ডেন মণিখিনি খুব ভাল কোৱালিটি ইউজ কৰা গৈছে যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডটো দেখুৱাইছোঁ আৰু দেখিছেনে কিমান ডাঙৰ হয় ইয়াৰ লগত ইয়াৰিংছটোও দেখুৱাইছোঁ এইটো আপোনালোকে ঘিচিমনি গুঠনিটো পাই যাব এইটো যদি আপোনালোকে ঘিচিমনি গুঠনিত বিচাৰে তেনেকৈও পাই যাব ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংছ আহিব এইযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যদি আপোনালোকে এই ছেটটো ঘিচিমনিত বিচাৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ লাগিব
এই লকেটো সেম হয়, লকেটো সেম থাকিব। ঘিচিমণি যিসকলে বিচাৰে ঘিচিমণি ল'ব পাৰিব, প্ৰাইচ সেম থাকিব। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু আপোনালোকে নতুন নতুন কেনেকুৱা কালেকশ্যন বিচাৰে বা আপোনাৰ কি প্ৰয়োজন হৈ আছে কমেণ্টত জনাব। সেইমতে মই নেক্সট ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিম। আৰু শ্বৰ্ট ভিডিঅ'বোৰ মিছ নকৰিব। যেতিয়াই প্ৰডাক্টটো আহে তেতিয়াই আপোনালোকে শ্বৰ্ট ভিডিঅ'বোৰ পাই যায়। গতিকে তেতিয়া লগে লগে আপোনালোকে বুকসমূহ কৰি ল'ব পাৰিব। আজিলৈ এৰিলোঁ। ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে, ইমান সময় মোক দিয়াৰ বাবে।